অসমীয়া আধুনিক সংগীতৰ ক্ষেত্ৰখনক ৰাজ্যখনৰ লগতে বহিৰাজ্যৰ বহুকেইগৰাকী প্ৰতিষ্ঠিত কণ্ঠশিল্পীয়ে মহিয়ান কৰি থৈ গৈছে নিজৰ কণ্ঠৰে। তেনেগৰাকী দেশৰ প্ৰসিদ্ধ কণ্ঠশিল্পী হ'ল উষা মংগেশকাৰ। এই উষা মংগেশকাৰৰ কণ্ঠৰ এটি কালজয়ী গীতৰ লগতে এসময়ত অসমীয়া সংগীত ক্ষেত্ৰৰ অতি জনপ্ৰিয় কণ্ঠশিল্পী মুন্নি বৰাৰ আন এটি গীতেৰে আজি সজোৱা হৈছে অগ্নিগড় নিউজৰ বিশেষ শৈল্পিক পৰিক্ৰমা। সংগীত শিল্পী ৰাজেন বৰা, ভূপেন নাথ আৰু প্ৰবীণ নাথৰ সহযোগত গীত পৰিৱেশন কৰিছে তেজপুৰৰ নিকটৱৰ্তী বাঁহবাৰীৰ সম্ভাৱনাপূৰ্ণ গায়িকা প্ৰিয়ংকা কেওঁতে। Bye.
পরিক্রমা যুগুতালে পঙ্কজ বৰুৱাই।